ধন্যবাদ জনাইছোঁ বাইদেউ ধন্যবাদ জনাইছোঁ আপোনাৰ এই সাহস দেখি পেলাই সঁচাকৈ ভিডিঅ'টো নবনোৱাকৈ মই থাকিব পৰা নাই নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আৰু এই বাইদেউগৰাকীক দেখিছেনে বাইদেউগৰাকীৰ চিনাকিটো বাৰু মই পিছত দি ল'ম কিন্তু আমাক লাগে এনেকুৱা সাহস থকা মতাই হওক বা মাইকীয়েই হওক আমাক মানুহ লাগে নহয় জানো কিন্তু এছাম আজিকালি এনেকুৱা ধুৰন্ধৰ ওলাইছে তেওঁলোকে আমাৰ সুবিধা নাপাব বুলি কিছুমানৰ পৰা তেওঁলোকে কি কৰে নিজৰ স্বাৰ্থৰ খাতিৰত মানুহক ব্যৱহাৰ কৰে আৰু স্বাৰ্থৰ খাতিৰত তেওঁলোকে মাত নিদিয়ে কিজানি মাত দিলে সঁচা কথাটো ক'লে কিজানি মানে মধুটো খাবলৈ নাপাব সেইকাৰণে মাত নিদিয়ে কিন্তু এই বাইদেউগৰাকীক মই মোৰ মনৰ পৰা একদম বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু কিয় ধন্যবাদ জনাইছোঁ আপোনালোকক চিধা চিধিকে মই কৈ দিলেই ভাল হ'ব নহয় জানো বেছি পলম কৰিলেও মানে ভিডিঅ'টো বহুত দীঘল হৈ যাব বাইদেউগৰাকীৰ পৰিচয়টো মই আকৌ কৈছোঁ পিছত দিম তেওঁ ইমান সুন্দৰ লিখনি লিখিছে আৰু কিয় জানো মোৰ তাতহে সেই লিখনিবিলাক মোৰ তাত আহে মোৰ তাত বেলেগ সঁচা কৈছোঁ আন একো নাহে জুবিন ঢুকুৱাৰ পৰা মোৰ তাত তিয়াই আহে আৰু তাৰ আগতেও মানে মোৰ এইবিলাক নিউজৰ যিবিলাক নেকি মানুহৰ কামত অহা সেইবিলাক মানে হেৰিহে বাতৰিহে মোৰ তাত আহে তাৰ বাদে কিন্তু আল্টু ফাল্টু কিছুমান মোৰ তাত নাহে ভাগিলোঁ পাতিলোঁ এইবিলাক মোৰ তাত নাহে আৰু সেই বাইদেউগৰাকীৰ কথা কৈছোঁ মই যিটো যি বাইদেউগৰাকীক থামলেন লগাই দিছোঁ সেই বাইদেউগৰাকীয়ে ইমান সুন্দৰ এটা প'ষ্ট লিখিছে যিটো প'ষ্ট নেকি আপোনালোকক নক'লে মোৰ আধৰুৱা যেন লাগিব বাইদেউগৰাকীয়ে কৈছে হয়তো বহুতে কথাখিনি কোৱাৰ বাবে যি টি মন্তব্য দিব কিন্তু মই ঘেনটাও খাতিৰ নকৰোঁ কি সুন্দৰ মন্তব্য হয়নে নহয় মোৰ লগত কিন্তু মিলি যায় তাৰপিছত লিখিলে শ্যাম কানু মহন্তৰ পত্নী পে পেনিক মহন্ত বুলি খ্যাত অনিতা মহন্তই স্বামীক নিৰ্দোষী সজাবলৈ কিমান তৎপৰ আমি প্ৰথমৰ পৰাই দেখি আহিছোঁ সঁচাকৈ ময়ো অকণমান আগত এটা ভিডিঅ' দেখিলোঁ কালিলৈ তেওঁক যিহেতু আদালতলৈ অনা হ'ব আৰু সেই আদালতলৈ অনাৰ সময়ত তেওঁ কাকতি মিনতি কৰিছে যাতে তেওঁ স্বামীৰ হাতত হেণ্ডকাপ লাগি নাহে দেখিছেনে কেনেকুৱা ধৰণৰ পত্নী হ'ল তেওঁ গতিকে কিমান তৎপৰ আমি দেখি প্ৰতি প্ৰতিদিন প্ৰতিদিনে কিমান মানসিক শাস্তি কটোৰ মন্তব্য কুচৰ্চা থাট গাৰ্জা শুনি অহাৰ পিছত মানুহজনীয়ে স্বামীক বচাবলৈকে যথোপন শাস্তি চেষ্টা কৰি আহিছে হয়তো সফলো হ'ব সফলটো হ'বই কষ্টৰ ফল সদায় মিঠা তেওঁ সফল হ'বই এগৰাকী পত্নী হিচাপে তেওঁ ধৈৰ্য সহনশীলতা ভক্তি আদৰ কিন্তু মানিব লাগিব আজিৰ দিনলৈকে হাৰ মনা নাই কোনোদিনেই স্বামীৰ লগ এৰি দিয়া নাই এশ শতাংশই অপৰাধীক বচাবলৈ তেওঁ যি আপ্ৰাণ চেষ্টা পত্নী হিচাপে তেওঁ মানে চেষ্টা কৰি আছে কিন্তু মানিব লাগিব কাৰণ বেয়া হ'লেও তেওঁ নিজৰ মানুহজন হয় আৰু এটা লিখিছে অপ্ৰিয় হ'লেও এটা কথা মানে আৰু এটা লিখিছে নহয় বাইদেউগৰাকী গোটেইখিনি লিখিছে অপ্ৰিয় হ'লেও এটা কথা কমেই যে অসমৰ অমূল্য সম্পদ জুবিন গাৰ্গৰ ধৰ্মপত্নী গৰিমা গাগ যাৰ পক্ষত নিৰান্নব্বৈ পাৰ্চেণ্ট সাহস মানুহ সাহস হৈ আছে সেই গৰিমা গাৰ্গৰ কিন্তু আজি সেই গৰিমা গাৰ্গৰ কিন্তু যিমান স্বামীৰ হত্যাৰ ন্যায় বা কণ্ঠ ডাঙৰ হ'ব লাগিছিল সিমান জোৰ নাই কোনোবাই বেয়া পালেও সকলোৰে মনত উকমুকাই থকা মনৰ ভাৱ এইটো স্বামী ভক্তিৰ লগত তুলনা কৰিলে কিন্তু অনিতা মহন্ত গৰি গৰিমা গাৰ্গৰ তুলনা বহুত ওপৰত মানে কৈছে যে স্বামীৰ ভক্তিৰ লগত তুলনা কৰিলে কিন্তু অনিতা মহন্ত মানে গৰিমা গাৰ্গতকৈ বহুত ওপৰত এনেও তেওঁ বহুত ওপৰতে কিন্তু দেই গৰিমা গাৰ্গক কৈছোঁ সেইজনী মানুহে অকলে যুঁজিছে কিন্তু গৰিমাৰ গাৰ্গৰ পিছত লাখ লাখ মানুহৰ হাত আছে তথাপিও স্বামীৰ মৃত্যুৰ পিছত আপুনি শিৰৰ সেন্দুৰকণ যিদৰে জিলিকাই ৰাখিব বিচাৰিছে তেনেদৰে মানুহজনৰ প্ৰতিও অকণমান কৰিবলগীয়া কামখিনি কৰক অন্তত স চৰকাৰ সকলো চৰকাৰ আইনৰ ওপৰত ভৰসা আছে বুলি দোহাই থাকিলে কেনেকৈ হ'ব আইনে পূৰ্বতে কিমানক কিমান ন্যায় দিছে সকলোৱে দেখিয়া আছে আপুনি হুংকাৰ দিয়াৰ পিছতো যদি জুবিন দাই ন্যায় নাপায় তেন্তে বেলেগ কথা কিন্তু আপুনিতো চেষ্টা কৰক অলপ কণ্ঠত জুই দিয়ক স্বামী থাকিও সেন্দুৰ নোলোৱা অনিতা মহন্তই আৰু স্বামী থাকিও সেন্দুৰ লোৱা গৰিমাৰ মাজত পাৰ্থক্য কোনখিনিত নিজে এবাৰ ভাবক তুলনা কৰিলে বহুত বেয়া পাব কিন্তু দেখাখিনি ক'ব লাগিবই সঁচাকৈ সাহস থকা এগৰাকী মহিলা যেতিয়াই দেখোঁ তেতিয়াই মাত্ৰ তেওঁৰ দৰে মানুহ এটা কিয় মাৰিব লগা হ'ল তেওঁ সকলোৰে সৰ্বস্ত দি মানে সৰ্বস্ত্ৰ দি থৈছে দেখোন তথাপিও কিয় মাৰিলে পানীত কিয় নামিব দিলে আমাৰ ঘৰখন ঠানবান হৈ গ'ল দুখীয়া শাস্তি পাবই লাগিব উচুপি উচুপি একেকেইটা বাক্যকে মুখস্থ কৰি লৈছে নেকি গৰিমা বৰ পৰা ৰাইজে এটা জোৰ দাব জোৰদাৰ দাবী আশা কৰিছিল আপোনাৰ কথাই আৰু আমাক সান্তনা দিব নোৱাৰা হৈছে মইতো এনেও সেইবিলাক কথাত গুৰুত্বই দিওঁ সঁচা কথা তেওঁ যে এই কন্দা কথাখন যে এইখন এক্টিং কৰি কৰি কৈ থাকে সেইখনত একদম গুৰুত্বই নিদিওঁ জুবিন গাৰ্গ এটা পৰিয়ালৰ মানুহ নহয় অসমৰ এটা সম্পদ সেয়েহে প্ৰতিখন ঘৰৰ মানুহে সাংঘাতিক ধৰণে কষ্ট পাই আছে সঁচা কথা এটা কমেই গৌৰীমা গাৰ্গৰ এনেকুৱা নীৰৱ ভূমিকাই অসমবাসীৰ আশাত চেঁচা পানী ঢালি ঢালিছে লগতে বহুতৰ মনত হয়তো সন্দেহো ঠাই লৈছে তেখেতৰ এজাহাৰখন বৃহৎ অস্ত্ৰ আছিল কিন্তু আমি চিঞৰিলে কি হ'ব যি চিঞৰি চিঞৰি হত্যা কাৰীৰ ফাঁচিৰ দাবী তুলিব লাগিছিল তেওঁৱেই কান্দি কান্দি ধিৰ স্থিৰ হৈ গ'ল নিশ্চয় কোনোবা শক্তিশালী হাতৰ টিপ্পণী পাইছে মানে কৃত পাইছে সেইটোৱে কৈছে আৰু দোষীয়ে শাস্তি পাবই লাগিব বুলি এষাৰ কথাকে সদায় কৈ থকাটোকে একেমুখে কিয় এবাৰো নকয় যে দোষীয়ে ফাঁচি হ'ব দোষী ফাঁচি হ'ব লাগে সিদ্ধাৰ্থ শৰ্মাৰ সিদ্ধাৰ্থ শৰ্মাৰ ফাঁচি হ'ব লাগে কিয় ক'ব নোৱাৰে নে সি ওলাই আহিলে আধৰুৱা হিচাপবোৰ কৰিব লাগিব কামবোৰ কৰিব লাগিব সি নহ'লে অসুবিধা হ'ব বুলি নীৰৱে ভু নীৰৱ ভূমিকা পালন কৰি আছে জুবিন দাই সৰু ভায়েকৰ দৰে ভাবিছিল যদি আপুনি হত্যাকাৰী দেওৰৰ লগত কিয় ফাঁচী দাবী তুলিবলৈ সাহস কৰিব পৰা নাই কিয় শেখৰ অমৃত প্ৰভাত শ্যাম কানু মৃত্যুদণ্ডৰ হ'ব লাগে বুলি এবাৰো সাহস ক'বলৈ সাহস হোৱা নাই নে কেঁচু খানোতে সাপ ওলোৱা ভয় খাইছে আজি তিনিমাহ ধৰি একেকেটা কথাকে ঘূৰাই পকাই ঘূৰাই পকাই কৈ আছে কিয় কিয় নিজা একো তৎপৰতা নাই বাঘ আছে জুবিন গাৰ্গ সেয়েহে ঘেণ্টা কাকো খাতিৰ নকৰোঁ আগা আগি কথা কৈছিল কিন্তু বাঘৰ পত্নী হৈ আপুনি বাঘিনী নহয় এনেকুৱা লগা হৈছে যেন কোনোবাই মুখত কাপোৰ বান্ধি থৈছে মুখ খুলিলেই বহুত কল্পনা নকৰা কাহিনী ওলাই পৰিব আৰু বহুত লিখিছে বেয়া পালেও কৈছোঁ আমি বুজি পাওঁ কিছুমান কথা নিজৰ মনৰ ভাৱ নিজৰ ৱালত লিখিছোঁ বেয়া পালে ব্লক কৰিব কিন্তু কাৰোবাক মোৰ মনৰ কাৰোবাৰ মোৰ মনৰ ভাৱৰ লগত যদি নিমিলে ব্লক কৰিব পাৰে কিন্তু অন্ধৰ দৰে মানে মন্তব্য নকৰিব সঁচাকৈয়ে কৈছোঁ একদম অন্তৰৰ পৰা সেই মহিলাগৰাকীক ধন্যবাদ দিছোঁ আৰু আপোনালোকক শেষত মই সেই মহিলাগৰাকী পৰিচয়টো দি দিছোঁ তেওঁৰ নামটো হ'ল মন বৰা ক'ৰ হয় কি হয় মই কথা পতা নাই এতিয়ালৈকে জনাও নাই কিন্তু মই পাই গৈছোঁ হঠাৎ তেওঁ সেইটো বস্তু ভাইৰেল হৈছে আৰু মোৰ তাত আহি গৈছে গতিকে বন্ধু বান্ধৱীসকল তেওঁ যিখিনি কথা ক'লে একদম তেওঁ সঁচা কথা খিনি কৈ দিছে মানে মনৰ পৰা তেওঁ খুলি কথাখিনি কৈছে যাৰ নেকি হাজাৰ হাজাৰ জনতাৰ মনতো এইখিনি কথাকে উকমুকাই আছে বন্ধু বান্ধৱীসকল ভুল হ'লে ক্ষমা কৰিব আৰু মই যিখিনি মোৰ মনত আহে যাৰ লগত মোৰ মন মিলে মই সেইখিনি কথাটো কমেই গতিকে এতিয়া লৈছোঁ বিদায় বাই বাই